মহানগর আর স্টুডিওত মই পাপৰি কন্টেক্ট পিছতে প্রধানমন্ত্রী নরেন্দ্র মোদী বিতরণ করব 71 জনীয়া বৃহৎ মন্ত্রী সভার দপ্তর ইতিমধ্যে সকলো সহযোগী দল সন্তুষ্ট করার ফর্মুলারে দপ্তর তালিকা প্রস্তুত করেছে প্রধানমন্ত্রী বিগত দুটা কার্যকালত কই এবার দপ্তর বিতরণের ক্ষেত্রত অধিক সতর্ক হবলগা হইছে প্রধানমন্ত্রী গরাকি এই সতর্কতার বাবে দপ্তরৰ তালিকা প্রস্তুত করতে প্রধানমন্ত্রী সময় লৈছে প্রায় 24 ঘন্টা অবশ্যই জানিব পৰামতে দ্বিতীয়টো কার্যকালৰ বহু মন্ত্রী হাততে পুনৰ গটুৱা হ'ব একে দপ্তর বিশেষকৈ সারি গুরুত্বপূর্ণ দপ্তর যাক আমি বিগ ফোর বলে কয়ে আছো গৃহ প্রতিরক্ষা বিত্ত আর বৈদেশিক পরিক্রমা পূর্বর সারি মন্ত্রীকে দিয়ার পূর্ণ সম্ভাবনা অমিত শাহ গৃহ বিভাগ রাজনাথ সিংক প্রতিরক্ষা নির্মলা সীতারমণক বিত্ত আর এস জয়শঙ্কর বৈদেশিক পরিক্রমা দপ্তর দিয়াটো প্রায় নিশ্চিত একেদরে আন এক গুরুত্বপূর্ণ দপ্তর পথ পরিবহন পূর্বর মন্ত্রী নীতিন গাডকারীর হাততে রখার সম্ভাবনা এবার মোদী মন্ত্রিসভাত নতুনকৈ অন্তর্ভুক্ত হয়েছে বিজেপির সভাপতি জে পি নড্ডা নড্ডাক মানব সম্পদ তথা গ্রামোন্নয়ন দপ্তর প্রদান করার সম্ভাবনা ইফালে অসমৰ সর্বানন্দ সোণোৱালক পূর্বর দপ্তর হাল সলনি করে আন এক নতুন গুরুত্বপূর্ণ দপ্তর প্রদান করাটো প্রায় নিশ্চিত হয়ে পড়েছে রাজ্যসভার সাংসদ পবিত্র মার্ঘেরিতাক তথ্য প্রযুক্তি মন্ত্রালয়ের রাজ্য মন্ত্রিত্ব প্রদান করব বলে চর্চা চলেছে প্রধানমন্ত্রীর কার্যালয়ত লাইভ যাম নিউজ ডেস্কর পার্থ আছে পার্থর সহ আমি এই সন্দর্ভত কিছু কথা পাতিম পার্থ মন্ত্রিত্ব হল শপথ হল এবার আহিল দপ্তর কথালে আর আমি যে বিগ ফোর কথা কয়ে আছিল গতি আমি ভবামতে বা আমি আলোচনা করা অনুসরিয়ে দেখবলে পাওয়া গেছে যে প্রায় সম্ভাবনীয়তা যে আগর কেজনে থাকিব এটা হচ্ছে নতুন দপ্তর কথা কাক কাক কেনে ধরনের দিব অকমান আপনার জড়িয়ে আমি জানিব বিচারি পাপরি কালি 71 গৰাকীয়ে প্রধানমন্ত্রীর সহ 72 গৰাকীয়ে শপথ বাক্য পাঠ করলে শপথ ললে প্রধানমন্ত্রী আজি দায়িত্ব গ্রহণ করলে প্রধানমন্ত্রীর কার্যালয় উপস্থিত হল আর 5 বজাত অতি প্রত্যাশিত যখন কেবিনেট বৈঠক মোদীর তৃতীয়টো কার্যকালের প্রথম কেবিনেট বৈঠক অনুষ্ঠিত হব আর সেই বৈঠকখনতে মোদিয়ে প্রথমটো সিদ্ধান্ত গ্রহণ করব যেটো সিদ্ধান্ত সমগ্র দেশতে প্রভাব বিস্তার করব খবর পাওয়া মতে এই কেবিনেট বৈঠকখনতে ভারতবর্ষর গ্রামীণ অঞ্চলের দরিদ্র সকলের কারণে প্রধানমন্ত্রী আবাস যোজনার অধীনত 5-2 কোটি ঘরের অনুমোদন জানা হব বাকি আপনি যে প্রসঙ্গ উত্থাপন করেছে এই মুহূর্তে সকলকে ডাঙর এক প্রসঙ্গ যেটির উত্তর সমগ্র ভারতবাসী বিচারি আছে কোনে কি কি দপ্তর লাভ করব এই কালি যে শপথ গ্রহণ অনুষ্ঠান হয়েছিল তার 30 গৰাকীয়ে কেবিনেট মন্ত্রী হিসাবে শপথ লৈছে তারপর 5 গৰাকীয়ে MOS ইন্ডিপেন্ডেন্ট হিসাবে শপথ লৈছে আর 37 গৰাকীয়ে রাজ্যিক মন্ত্রী হিসাবে শপথ লৈছে বিগ ফোরর কথা উল্লেখ করেছে বিগ ফোরত প্রধানমন্ত্রী ইতিমধ্যে দায়িত্ব গ্রহণ করলে গৃহমন্ত্রী অমিত শাহে হয়ে থাকিব বিত্তমন্ত্রীর দায়িত্ব নির্মলা সীতারমণলৈ যোৱাৰ পূর্ণ সম্ভাবনা কালি কেবিনেট মন্ত্রী হিসাবে শপথ লৈছে আর প্রতিরক্ষা মন্ত্রণালয় রাজনাথ সিংয়ে লাভ করব কালি কেবিনেট মন্ত্রী হিসাবে শপথ লৈছে কারণে দুটা প্রাসঙ্গিক প্রশ্ন সর্বানন্দ সোণোৱালক কি দপ্তর প্রদান করা হব সর্বানন্দ সোণোৱালে কালি কেবিনেট মন্ত্রী হিসাবে শপথ লৈছে জাহাজ আর বন্দর দপ্তর মন্ত্রী আসে তথা তার সমান্তরালক আয়ুষ বিভাগও সহিতে আসে এইবার আন কিছু দায়িত্ব প্রদান করার সম্ভাবনা আছে পেট্রোলিয়াম মন্ত্রণালয় দিয়ার চিন্তা চর্চা চলি আছে বলে একাংশই কব খুঁজেছে কিন্তু ছবিখন পরিষ্কার হব 5 বজার কেবিনেট বৈঠকের পিছত আর বাকি থাকিল পবিত্র মার্ঘেরিতা পবিত্র মার্ঘেরিতায় সাংস্কৃতিক মন্ত্রণালয়ের রাজ্যিক মন্ত্রী নতুবা তথ্য আর সম্প্রচার মন্ত্রণালয়ের রাজ্যিক মন্ত্রীর দায়িত্ব পোৱাৰ সম্ভাৱনা আছে আৰু বাকী যিসমূহ মন্ত্ৰী এইবাৰ কোৱা হৈছে 11 গৰাকী TDP আৰু JDUৰ সাংসদে কালি শপথ লৈছিলে তাৰে 2 গৰাকী TDPৰ আৰু 1 গৰাকী JDUৰ সাংসদে কেবিনেট মন্ত্ৰীৰ শপথ লৈছে গতিকে তেওঁলোককো একমোডেট কৰিব লাগিব আৰু গুৰুত্বপূৰ্ণ এই মুহূৰ্তত কথাটো হৈছে TDP থমকি ৰল কেবিনেট মন্ত্ৰী এজন কেবিনেট মন্ত্ৰীতে আৰু সেই কাৰণে ইয়াৰ কাৰণটো হৈছে তেওঁলোকে লোকসভাৰ অধ্যক্ষৰ পদটো দাবী কৰিছে কিন্তু বিজেপিয়ে লোকসভাৰ অধ্যক্ষৰ পদটো এৰি দিব বিচৰা নাই কাৰণ লোকসভাৰ অধ্যক্ষৰ পদটো বিজেপিৰ সৈতে থাকিলে তেওঁলোকে লোকসভাখন তেওঁলোকৰ মতে পৰিচালনা কৰিব পাৰিব কাৰণ এইবাৰ তেওঁলোকৰ হাতত মেজিক নম্বৰ নাই কিন্তু TDPও বিচাৰিছে তেওঁলোক যিহেতু ক্ষান্ত হৈ থাকিলে এটা কেবিনেট পদবীতে কেবিনেট মন্ত্রীর পদবীতে গতিকে তেওঁলোকক স্পিকারের পদবীটো লাগে গতিকে এই যে এক সমস্যার সৃষ্টি হয়েছে ইয়াক কেনেদরে শাসক দল বা বিজেপিয়ে
শাসক দলৰ ভিতৰত সৰ্ববৃহৎ দল বিজেপিয়ে কেনেদৰে মোকাবিলা কৰে লক্ষণীয় হ'ব পাপৰি ধন্যবাদ জনাইছো পাৰ্থ আমি পুনৰবাৰ এখিনিতে কৈছো যে সবাতকৈ ডাঙৰ কথাটোৱে হৈছে বিশেষকৈ টিডিপিৰ সৈতে মোকাবিলা কৰাটো গতিকে অধ্যক্ষৰ পদ লাগে সেই কথা ইতিমধ্যে আহিছে ইমান সুন্দৰকৈ মসৃণভাৱে সকলোখিনি যোৱাৰ পিছতে ক'ৰবাত নহয় ক'ৰবাত যেন সৰুকৈ এটা কেনা লাগিছে যিয়ে নহওক আমি ইতিমধ্যে কৈছোৱে যে 71 জনীয়া এই মন্ত্ৰীসভা আৰু য'ত প্ৰধানমন্ত্ৰীকে ধৰি 72 গৰাকী আৰু এতিয়ালৈকে যিহেতু আজিৰ দিনটোত দপ্তৰ বিতৰণ কৰা হ'ব আৰু কিছু সময় পিছত দপ্তৰ বিতৰণ কৰা হ'ব তাৰ মাজতে যিহেতু আমি কৈছোৱে যে প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে কিষাণ নিধিৰ সপ্তাহৰ কিস্তিও মোকলাই দিছে গতিকে চৰকাৰে দায়িত্ব লোৱাৰ পিছতে কৃষকসকলৰ বাবে এয়া ভাল খবৰ আহি পৰিছে 9 কোটি 20 লাখ কৃষক উপকৃত হ'ব কিস্তি মোকলাই দিয়াৰ লগে লগে আৰু দপ্তৰৰ কথালৈ যদি আমি আহোঁ তেতিয়াহ'লে আমাৰ দৃষ্টি নিবদ্ধ হৈ থাকিব পবিত্ৰ মাৰ্ঘেৰিটাৰ সৰ্বানন্দ সোণোৱালৰ ওপৰত যে তেওঁলোক দুগৰাকীক কি দপ্তৰ দিয়া হ'ব আৰু কিছু সময় পিছতে আটাইখিনি খবৰ সবিস্তাৰে জানিব পৰা যাব লগতে আমি ইতিমধ্যে কৈছো যে তৃতীয়টো কাৰ্যকালৰ দায়িত্ব লৈ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে দেশৰ কৃষকসকলে দিলে উপহাৰ পি এম কিষাণ নিধিৰ ফাইলৰ প্ৰথমটো চহী কৰি দেশৰ কৃষক সমাজলৈ মোকলাই দিলে 20,000 কোটি টকা কিষাণ নিধিৰ সপ্তদশ কিস্তি মোকলাই দিয়াত উপকৃত হ'ব 9 কোটি 20 লাখ কৃষক উল্লেখযোগ্য যে দেওবাৰে সন্ধিয়া একেৰাহে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰে নৰেন্দ্ৰ মোদীয়ে আজি পুৱাই প্ৰধানমন্ত্ৰী কাৰ্যালয়লৈ আহি নৰেন্দ্ৰ মোদীয়ে চহী কৰিলে কৃষকৰ কল্যাণৰ বাবে মোকলাই দিব লগা ফাইলত কৈছোঁ আমি যে কৃষকসকলৰ বাবে ভাল খবৰ আৰু বিশেষকৈ দায়িত্ব গ্ৰহণৰ পিছতে কৃষকসকলক দিলে এই ভাল খবৰ লোকসভা নিৰ্বাচনত বিপৰ্যয়ৰ পিছতে AIUDFত মুখ্যম আঘাত ব্যৰ্থতাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি সাধাৰণ সম্পাদকৰ পদ ত্যাগ কৰিছে মানকাছৰৰ বিধায়ক আমিনুল ইছলামে দলীয় দায়িত্বত থকা আনসকল নেতাও পদত্যাগ কৰা উচিত বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মানকাছৰৰ বিধায়কগৰাকীয়ে উল্লেখযোগ্য যে সদ্য সমাপ্ত লোকসভা নিৰ্বাচনত ধুবুৰীত শোচনীয় পৰাজয় হ'ল AIUDFৰ স্বয়ং সভাপতি বদৰুদ্দিন আজমলৰ একেদৰে পৰাজিত হ'ল নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰা ধিঙৰ বিধায়ক আমিনুল ইছলামৰ বৰাকতো ভাল ফলাফল কৰিব নোৱাৰিলে AIUDFয়ে নিৰ্বাচনী বিপৰ্যয় দায়িত্ব স্বীকাৰ কৰিয়ে দলৰ সকলো পদ ত্যাগ কৰিছে মানকাছৰ বিধায়ক আমিনুলে স্বাভাৱিকতে এতিয়া প্ৰশ্ন উঠিছে খহনীয়া আৰম্ভ হ'ব নেকি আজমল নেতৃত্বাধীন AIUDFত য'ত নেকি AIUDFয়ে অৰ্থাৎ আজমলে ইতিমধ্যে 26ৰ কথা চিন্তা কৰিছে 26ত কেনেধৰণে কি ধৰণৰ আচলতে ফৰ্মুলা তাত লগাব বা কেনেধৰণে ফৰ্মেট তৈয়াৰ কৰিব 26ত কি কি কৰিব তাকে লৈ জল্পনা কল্পনা বৰ্তমান বদৰুদ্দিন আজমলৰ কিন্তু তাৰ মাজতে এতিয়া এক প্ৰকাৰ ক'ব পাৰি যে বিপৰ্যয় ঘটিছে AIUDFত মুখ্যম আঘাত পৰিছে ব্যৰ্থতাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি সাধাৰণ সম্পাদকৰ পদ ত্যাগ কৰিছে মানকাছৰ বিধায়ক আমিনুল ইছলামে আনকি তেওঁ এই কথাও কৈছে যে দলীয় দায়িত্বত থকা আনসকল নেতায়ো পদত্যাগ কৰাটো উচিত বুলিও তেওঁ উল্লেখ কৰিছে ধুবুৰীত শোচনীয় পৰাজয় স্বয়ং সভাপতিগৰাকীত গতিকে একেদৰে যিহেতু নগাঁৱতো প্ৰতিদ্বন্দ্বিতা কৰা ধিঙৰ বিধায়ক আমিনুল ইছলামেও ইতিমধ্যে পৰাজয় বৰণ কৰিছে বৰাকতো আনকি ভাল ফলাফল দেখুৱাব নোৱাৰিলে গতিকে নৈতিক দায়িত্ব স্বীকাৰ কৰিছে লগতে কৈছে যে আনসকল লোকেও আনসকল দায়িত্ব থকা লোকেও পদত্যাগ কৰিব পাৰে বা লাগে কিন্তু এই কথাখিনিয়ে আচলতে এক প্ৰকাৰ বিপৰ্যয় সৃষ্টি কৰিছে AIUDFত কাৰণ AIUDFত ভুল শুদ্ধ সকলো বাছ বিচাৰ কৰি নতুনকৈ ফৰ্ম কৰা নতুনকৈ গঢ় লোৱাকৈ 26ৰ বাবে সাজু হোৱাৰ কথা য'ত চিন্তা কৰি থকা হৈছিলে তাত কিন্তু এতিয়া প্ৰথম মুখ্যম আঘাত হানিলে আমিনুল ইছলামে এই সংগঠনৰ দায়িত্বত থাকি মই যিমান ইলেকশ্যন পঞ্চায়ত নিৰ্বাচন লোকসভা নিৰ্বাচন বিধানসভা নিৰ্বাচন কৰিছোঁ কিন্তু মোৰ নেতৃত্বত এইবাৰৰ নিৰ্বাচন ব্যাপকভাৱে পৰাজয় হৈছে পাৰ্টীৰ যথেষ্টখিনি কম ভোট দিছে ৰাইজে যথেষ্ট প্ৰত্যাখ্যান কৰিছে সেইকাৰণে মই দলৰ পদবীৰ পৰা মোৰ সাধাৰণ সম্পাদক সংগঠন আৰু মুখ্য প্ৰবক্তাৰ দুটা পদৰ পৰাই মই পদত্যাগ কৰিছোঁ যাতে দল হয়তো ফেক্ট ফাইণ্ডিং কমিটি হ'ব তাৰপিছত এইটো এনালাইচিছ হ'ব মই থাকিলে হয়তো বহুতেই এইটো মানে এটা বেলেগভাৱে ল'ব পাৰে মোৰ বিৰুদ্ধে ক্ৰিটিচাইজ কমকৈ কৰিব পাৰে সেইকাৰণে মই ভাবিছোঁ যে মই এই পদত থকাত নৈতিক অধিকাৰ নাই পাৰ্টীৰ মৰাল ৰেছপনচিবিলিটি লৈ নৈতিক অধিকাৰ স্বীকাৰ কৰি মই পদত কোনো ধৰণৰ কংগ্ৰেছৰ মানুহৰ লগত মোৰ যোগাযোগ হোৱা নাই ময়ো কৰা নাই তেখেতেও কৰা নাই কোনো ধৰণৰ এইবিলাক কথা প্ৰশ্নই নুঠে এইবিলাক কিছুমান মানুহৰ মনে সজা কিছু কাহিনী মিডিয়াত আমি দেখা পাইছোঁ কিন্তু সেইটো আমি ষ্ট্ৰংলি কণ্ডেম কৰিছোঁ যে এনেকুৱা কোনো কথা নহয় পাৰ্টি এটা হাৰিছে কোনোবাইতো দায়িত্ব ল'ব লাগিব এই বিপৰ্যয়ৰ দায়িত্বৰ কোনোবাইতো ল'ব লাগিব সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাত যিহেতু মই এই দলৰ ওৱান মানে সন্মুখৰ পৰা নেতৃত্ব দিছোঁ সন্মুখৰ পৰা ফাইট কৰিছোঁ মোৰ বোধ হৈছে যে যিখিনি মই দায়িত্ব লৈছিলোঁ যিখিনি মই ফাইট দিছিলোঁ মই ব্যৰ্থ হৈছোঁ
মই এতিয়ালৈকে আপোনালোকৰ যোগেদিহে শুনিছো যে আমাৰ এডভোকেট আমিনুল ইসলাম এতিয়ালৈকে কোনো রিজাইন কৰা বুলি মোৰ নলেজত নাই। আমাৰ সাংগঠনিক সাধাৰণ সম্পাদক দলৰ এজন বহুতহি অনুভৱী আৰু গুৰুত্বশীল ব্যক্তি আৰু তেখেতে তেনেকে কৰা বুলি মানে তেখেতৰ যি পদ তেখেতে স্পক্সমেন হয় তেখেতে সাংগঠনিক সাধাৰণ সম্পাদক হয় দলৰ এই পদসমূহৰ পৰা রিজাইন কৰা বুলি মোৰ নলেজত এতিয়ালৈকে নাই। মই আপোনালোকে যেতিয়া কৈছে মই জানিম আৰু যদি সঁচাকৈ তেনেকৈ কিবা এটা হৈছে তেতিয়াহ'লে হয়তো এইটোৱেই হ'ব যে তেখেতে সাংগঠনিক দায়িত্বত আছে। আমি ধুবুৰীত আমাৰ মাননীয় সভাপতিক লৈ যিটো পৰাজয় আমাৰ হ'ল গোটেইকেইটা সমষ্টিতে মানে বিধানসভা ছেগমেণ্টৰ কথা মই কৈছোঁ গোটেইকেইটা সমষ্টিতে তেখেতৰ সমষ্টিতো বা আমাৰ সমষ্টিবিলাকতো বহুত কম ভোট আমি পাইছোঁ। কিহৰ কাৰণে পালোঁ? এই কাৰণে হয়তো নৈতিক দায়িত্ব তেখেতে যিহেতু বহুত এজন গুৰুত্ব মানে গুৰুত্বশীল ব্যক্তি আৰু তেখেতে অনুভৱী নেতা বহুতই ছিৰিয়াছলি কাম কৰে তেখেতে তেখেতে যদি তেনেকৈ কৰিছে মই নাজানো যদি তেনেকৈ কৰিছে এইটো হ'ব পাৰে যে মই মোৰ দায়িত্ব লৈ মোৰ পদবিলাকৰ পৰা ৰিজাইন কৰোঁ। নৈতিক দায়িত্বটো স্বীকাৰ কৰিবই লাগিব। আমি মণিপুৰ অশান্ত মণিপুৰ পুনৰ ইটোৰ পিছত সিটোকৈ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, অঘটন সংঘটিত হৈছে। এইবাৰ মণিপুৰত মুখ্যমন্ত্ৰী নিৰাপত্তাৰক্ষী দলৰ ওপৰত ভয়ংকৰ এম্বুচ, এক্সক্লুচিভ ভিজুৱেলছ। মণিপুৰৰ ৰাজধানী ইম্ফলৰ সমীপতে এম্বুচৰ লক্ষ্য মুখ্যমন্ত্ৰী ভ্ৰমণৰ পূৰ্বে জেৰি বামলৈ বুলি যাত্ৰা কৰা নিৰাপত্তাৰক্ষী দল ইম্ফলৰ পৰা 26 কিলোমিটাৰ নিলগত কে এ চিনাম 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হোৱা এম্বুচটোত দুগৰাকী নিৰাপত্তাৰক্ষী আহত হৈছে। ঘটনাৰ পিছতে অঞ্চলটোত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে। জিৰি বামৰ কে এ চিনাম গাঁৱত পোৱা সংঘটিত হৈছে এম্বুচ আৰু এই এম্বুচৰ আঁৰত কোন আছে এতিয়াও জানিব পৰা হোৱা নাই। কোনো সংগঠনেও আনকি দায়িত্ব স্বীকাৰ নাই কৰা। জিৰি বামত অব্যাহত আছে উত্তেজনা। কৃষকৰ শিৰচ্ছেদ ঘটনাৰ পাছৰে পৰা উত্তেজনা অব্যাহত আছে। মঙলবাৰে সংঘৰ্ষ জৰ্জৰ জিৰি বামৰ পৰিস্থিতি বুজ ল'বলৈ অহাৰ কথা আছিল মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ। মুখ্যমন্ত্ৰী ভ্ৰমণৰ প্ৰস্তুতি বুজ ল'বলৈ আজি পুৱা জিৰি বামলৈ ৰাওনা হোৱা অৱস্থাতে মুখ্যমন্ত্ৰী নিৰাপত্তাৰক্ষী বাহনখনক লক্ষ্য কৰি ধাৰাসাৰ গুলীচালনা কৰে সন্দেহজনক উগ্ৰপন্থীয়ে। এই ঘটনাৰ পিছতে এতিয়া উত্তেজনা অধিক বৃদ্ধি পাইছে অশান্ত মণিপুৰত, কাৰণ এইবাৰ লক্ষ্য হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী। কে এ চিনামত এই ঘটনা সংঘটিত হৈছে, ইম্ফলৰ পৰা চাওক কিমান ডিষ্টেন্স, কিমান দূৰত্ব মেপৰ সহায়ত আমি দেখুৱাইছোঁ। জিৰিমামত সৌ সিদিনা আজি 4 দিনৰ পূৰ্বে যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ যেনেধৰণে প্ৰভাৱ পৰিছে তাৰ পিছৰে পৰা এতিয়া এনেধৰণে অশান্ত হৈ পৰিছে, য'ত নেকি কটকটীয়া নিৰাপত্তা দিয়া হৈছে। কিন্তু আচৰিত কথা যে এতিয়ালৈকে কোনো সংগঠনে দায়িত্ব স্বীকাৰ নাই কৰা। কিন্তু জিৰিবাম অশান্ত হৈ পৰিছে, ঘৰ জ্বলাই দিয়া হৈছে, তাৰ পৰা লোকসকলক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। কিন্তু আজি যিটো ঘটনা সংঘটিত হ'ল, যিটো এম্বুচ সংঘটিত হ'ল, তাত নিৰাপত্তাৰক্ষী দুগৰাকীকৈ নিৰাপত্তাৰক্ষী আহত হৈছে আৰু এতিয়া তাত যথেষ্ট কটকটীয়া নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে। আমি মেপৰ সহায়েৰে দেখুৱাইছোঁ যিখিনি দূৰত্ব, সেই দূৰত্ব আমি দেখুৱাইছোঁ। আৰু লগতে আমি এইখিনিতে আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে মণিপুৰৰ এম্বুচ মুখ্যমন্ত্ৰীৰ ওপৰত আক্ৰমণ এন বীৰেন সিঙে কৈছে আৰু সেয়াই কথা, কাৰণ এন বীৰেন সিঙে যিহেতু তালৈ তেওঁ যোৱাৰ কথা আছিলে গতিকে তাৰ পূৰ্বে তেওঁ পঠিয়াইছিলে আৰু তাত যেতিয়া আক্ৰমণ কৰা হৈছে, অৰ্থাৎ মণিপুৰত যেতিয়া মুখ্যমন্ত্ৰী নিৰাপত্তাৰক্ষীক এম্বুচ কৰা হৈছে, অৰ্থাৎ এটা কথাই বুজিব পাৰি যে মুখ্যমন্ত্ৰীগৰাকীৰ ওপৰত আক্ৰমণ কৰিবলৈ যেন লক্ষ্য লোৱা হৈছিলে। দুগৰাকীকৈ নিৰাপত্তাৰক্ষী আঘাতপ্ৰাপ্ত হৈছে, অতিকৈ এটা বেয়া পৰিৱেশ সৃষ্টি হৈছে আৰু যিহেতু মণিপুৰ অশান্তই হৈ আছিলে, ইটোৰ পিছত সিটো ঘটনা সদায় সংঘটিত হৈ আছিলে, তাৰ মাজত এইবাৰ জিৰিবাম ভ্ৰমণৰ যি পৰিকল্পনা মুখ্যমন্ত্ৰীগৰাকীৰ আছিলে, যিহেতু ইম্ফলৰ পৰা 26 কিলোমিটাৰ নিলগত এই ঘটনাটো সংঘটিত হ'ল, এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এয়া আচলতে মুখ্যমন্ত্ৰীগৰাকীৰ নিৰাপত্তাত নহয়, মুখ্যমন্ত্ৰীগৰাকীৰ ওপৰতে যেন আক্ৰমণ কৰিবলৈ তেওঁলোকে সাজু হৈ আছিল। য'ত নেকি কে এন চিনাম গাঁৱত পোৱা নিৰাপত্তাৰক্ষী দলক এম্বুচ কৰে, অৰ্থাৎ কিমান বেছি সতৰ্ক হৈ আছিল, কিমান বেছি সজাগ হৈ আছিল উগ্ৰপন্থী যে বা সন্ত্ৰাসবাদী যে মুখ্যমন্ত্ৰীৰ বাহন যোৱাৰ লগে লগে তেওঁলোকে আক্ৰমণ কৰিব। কিন্তু এয়া মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষী বাহনত তেওঁলোকে আক্ৰমণ কৰিলে, এক প্ৰকাৰ ক'ব পাৰি যে সৌভাগ্যক্ৰমে তাত মুখ্যমন্ত্ৰীগৰাকী নাই যোৱা, কাৰণ তেওঁ যিহেতু মঙলবাৰে যোৱা কথা আছিলে গতিকে আজি টাৰ্গেট কৰি লোৱা হৈছিলে। দুগৰাকীকৈ নিৰাপত্তাৰক্ষী, তেওঁলোক দুয়োগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এতিয়ালৈকে কিন্তু তাৎপৰ্যপূৰ্ণ দায়িত্ব স্বীকাৰ নাই কৰা। এই ঘটনা সংঘটিত হৈছে, আমি আকৌ কৈছোঁ, জিৰিবাম ইতিমধ্যে অশান্ত হৈ আছে, জিৰিবামৰ পৰিস্থিতি বুজ ল'বৰ বাবে মুখ্যমন্ত্ৰীগৰাকী যোৱাৰ কথা আছিলে, তাৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকী নিৰাপত্তাৰক্ষীৰ বাহনত যিহেতু আক্ৰমণ কৰা হৈছে, এয়া সঁচাকৈয়ে এই ক্ষেত্ৰত নিৰাপত্তা যথেষ্ট কটকটীয়া কৰি তোলা হৈছে। কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে সঠিক কথাই কৈছে যে মণিপুৰৰ এম্বুচ মুখ্যমন্ত্ৰীৰ ওপৰত আক্ৰমণ। এন বীৰেন সিঙে এই কথা সদৰি কৰিছে, সতীৰ্থৰ ওপৰত হোৱা আক্ৰমণক গৰিহণা দিছোঁ। এন বীৰেন সিঙে কৈছে মণিপুৰত মুখ্যমন্ত্ৰী নিৰাপত্তাৰক্ষীক এম্বুচ, মণিপুৰৰ ৰাজধানী ইম্ফলৰ সমীপতে এই ঘটনা সংঘটিত হৈছে।
So how are you going to return? It is very unfortunate and highly condemnable, and it is an attack directly on the chief minister, means directly on the people of the state. So state government has to do something. So I will take a call of my all colleagues and I will take a decision. You see, the presence of the security advisor out here, you see, has been draining out the state fund also. 240,000 per month, and along with other things. What is the requirement of such who has been silent and can't do anything? On that matter, that is the internal of the government. I don't want to comment it. আৰু ইফালে মহানগৰী মুম্বাইত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে অসমৰ অভিনেত্ৰী মৃতদেহ আজি জুনত মুম্বাইৰ আছি বাৰাৰ ফ্লেটত ৰহস্যজনকভাৱে উদ্ধাৰ হ'ল অসমৰ অভিনেত্ৰী প্ৰাক্তন এয়াৰ হোষ্টেজ মালবিকা দাসৰ মৃতদেহ উদ্ধাৰ হৈছে আৰক্ষী মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে কিন্তু অভিনেত্ৰী গৰাকীক পৰিকল্পিতভাৱে কোনোবাই হত্যা কৰিলে নে এয়া আত্মহত্যা সেয়া তদন্তৰ পিছতে পোহৰলৈ আহিব জানিব পৰা মতে কিছুদিন ধৰি তেওঁ হতাশাত ভুগি আছিল অভিনেত্ৰী গৰাকী আৰু যিহেতু তেওঁ মুম্বাইত আছিলে তেওঁ প্ৰাক্তন এগৰাকী এয়াৰ হোষ্টেজ আছিলে গতিকে তাৰ পিছত যিহেতু তেওঁ ছবি জগতলৈ আহিছিলে হয়তো তেওঁ যিধৰণে উত্থান হ'ব লাগিছিলে বা যিধৰণে তেওঁ কাজলৰ সৈতেও এখন ছিৰিজত তেওঁ অভিনয় কৰিছিলে গতিকে যেনেধৰণে আচলতে তেওঁৰ ভৱিষ্যত গঢ় ল'ব লাগিছিলে ঠিক তেনেধৰণে হয়তো তেওঁ পোৱা নাছিল যাৰ ফলত তেওঁ কিছু হতাশা হৈ পৰিছিল হতাশা আহিছিল বা হতাশাগ্ৰস্ততাত তেওঁ ভুগিছিল আৰু হয়তো তেওঁ সেইবাবে এনেধৰণে এটা চূড়ান্ত পথ ল'লে কিন্তু এয়া আচলতে এটা পৰিকল্পিত হত্যাকাণ্ড বুলিও একাংশই ক'ব বিচাৰিছে এতিয়া হত্যা নে আত্মহত্যা সেয়া এতিয়াও জানিব পৰা হোৱা নাই সিকিমত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা এই পৰ্যন্ত ভূমিস্খলনত মৃত্যু হৈছে তিনিজনকৈ লোকৰ সিকিমৰ ইয়াংগাঙৰ মাজুৱাত সংঘটিত হৈছে ভূমিস্খলন দহটা বাসগৃহ ধ্বংস হৈছে সোমবাৰে পুৱা সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা ভূমিস্খলনত এজন লোক গুৰুতৰভাৱে আহত হৈছে মাজুৱাত বহু ঘৰ পুত হৈছে ভূমিস্খলনত এতিয়া উদ্ধাৰ অভিযান চলি আছে সিকিমত এয়া উদ্ধাৰ অভিযান চলি আছে দেখুৱাইছোঁ সিকিমত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে সিকিমৰ ইয়াংগাঙৰ মাজুৱাত এই ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে এই সময়ছোৱাত আচলতে বৰষুণৰ ফলত মাটি পাহাৰৰ মাটি কোমল হৈ পৰে আৰু প্ৰায় ভূমিস্খলনৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায় উদ্ধাৰ অভিযান চলি আছে গুৰুতৰভাৱে এজন লোক আহত হোৱাৰ খবৰ আহি পৰিছে আৰু ছিকিমত একেৰাহে দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰীৰূপে শপথ ল'লে প্ৰেম সিং টামাঙে ছিকিমৰ পঞ্জ ষ্টেডিয়ামত অনুষ্ঠিত হৈছে শপত গ্ৰহণ অনুষ্ঠান ছিকিমত একেৰাহে দ্বিতীয়বাৰৰ বাবে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই গঠন কৰিছে চৰকাৰ 32খন আসনযুক্ত ছিকিম বিধানসভাৰ 31খন আসনে লাভ কৰিছিল প্ৰেম সিং টামাঙৰ দল ছিকিম ক্ৰান্তিকাৰী মৰ্চাই আৰু আজি এয়া প্ৰেম সিং টামাঙে শপত গ্ৰহণৰ কিছু ভিজুৱেলছ আহিছে দেখুৱাইছোঁ মুখ্যমন্ত্ৰীৰূপে পুনৰ তেওঁ শপত ল'লে একেৰাহে দ্বিতীয়বাৰলৈ তেওঁ মুখ্যমন্ত্ৰী হৈছে আৰু ৰাইজৰ মাজত সেই উৎসাহ সেইদিনাখনে পৰিলক্ষিত হৈছিলে যিদিনাখনে তেওঁলোকে চৰকাৰ গঠন কৰিব বুলি নিশ্চিতই হৈ পৰিছিলে কাৰণ যেনেধৰণে জয়লাভ তেওঁলোকে কৰিছিলে গতিকে সেয়া দেখাৰ পিছতে ছিকিমত একেটা পৰিৱেশেই বিৰাজ কৰিব বুলি সকলোৱে জানিছিলে আজি তেওঁ আমি দেখুৱাইছোঁ যে তেওঁ শপত লৈছে তৃতীয়বাৰৰ বাবে বিজেপি দলে চৰকাৰ গঠন কৰিলে কেন্দ্ৰত মোদীৰ ৰাজ অভিষেকৰ পাছতে মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ল বিজেপিৰ ৰাষ্ট্ৰ সভাপতি জে পি নাড্ডা বিজেপিৰ ৰাষ্ট্ৰ সভাপতিগৰাকীয়ে মন্ত্ৰিত্ব লাভৰ পাছতে এক প্ৰকাৰ বিজেপিৰ ৰাষ্ট্ৰ সভাপতি পদটোত নতুন সভাপতি নিযুক্তি দিয়াৰ সম্ভাৱনা প্ৰবল হৈ পৰিছে বিজেপি দলত থকা এক ব্যক্তি এক পদ অনুসৰি জে পি নাড্ডাই এৰিব লাগিব ৰাষ্ট্ৰ সভাপতিৰ পদ আৰু সেই সূত্ৰে ৰাষ্ট্ৰ সভাপতিৰ পদটোত কাক স্থলাভিষিক্ত কৰা হ'ব তাক লৈ এতিয়া চৰ্চা চলিছে উল্লেখযোগ্য যে 2019 চনত তৃতীয়বাৰৰ বাবে শাসনলৈ অহাৰ সময়ত বিজেপিৰ ৰাষ্ট্ৰ সভাপতি আছিল অমিত শ্বাহ কিন্তু মন্ত্ৰিত্ব লাভৰ পাছতে অমিত শ্বাহে এৰিবলগীয়া হৈছিলে ৰাষ্ট্ৰ সভাপতিৰ পদ সেইদৰে এইবাৰো জে পি নাড্ডাৰ ঠাইত নতুনকৈ নিযুক্তি দিয়া হ'ব ৰাষ্ট্ৰ সভাপতি
অসমতো ৰাজ্যিক বিজেপিৰ সভাপতি হলনি হোৱাৰ সম্ভাৱনা আছে বৰ্তমানৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাৰ স্থানত নিযুক্তি দিব পাৰে উজনিৰ সা জনগোষ্ঠীৰ নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলি মোদী কেবিনেটৰ পৰা বাদ পৰাৰ পাছতে উজনিৰ অন্যতম সা জনগোষ্ঠীৰ নেতাজনক সভাপতিৰ স্থানত স্থলাভিষিক্ত কৰাৰ সম্ভাৱনা আছে কিয়নো উজনিৰ শেহতীয়া নিৰ্বাচনী প্ৰেক্ষাপটৰ বাবে ৰামেশ্বৰ তেলিকে দায়িত্ব দিয়াৰ পূৰা মাত্ৰাৰ সম্ভাৱনা আছে অচিৰেই কেন্দ্ৰীয় নেতৃত্ব ঘোষণা কৰাৰ সম্ভাৱনা আছে বিজেপিৰ ৰাজ্যিক সভাপতিৰ নাম উড়িষ্যার মুখ্যমন্ত্রীক লৈ এতিয়াও কোনো জল্পনা কল্পনার অন্ত নাই পড়া বিজেপির দুই জ্যেষ্ঠ নেতাক উড়িষ্যার পর্যবেক্ষক নিয়োগ করা হয়েছে রাজনাথ সিং ভূপেন্দ্র যাদবক কেন্দ্রীয় পর্যবেক্ষক নিয়োগ করা হয়েছে মুখ্যমন্ত্রী নির্বাচনের বাবে দুইকে পর্যবেক্ষক হিসাবে নিয়োগ করা হয়েছে নির্বাচন করব উড়িষ্যার বিজেপি বিধায়িনী দলের নেতা সোনাপুরৰ কপাল কাটাত উত্তপ্ত পরিস্থিতি স্থানীয় রাইজর সিমেন্ট বিদ্যুত স্থাপনের বিরোধিতা টা সিমেন্টর কারখানা স্থাপনের বিরোধিতা প্রদূষণ নিয়ন্ত্রণ পরিষদে আয়োজন করেছিল শুনানি রাজহুয়া শুনানির সময় উত্তপ্ত পরিস্থিতির সৃষ্টি হয় ডিমরিয়া সোনাপুর অঞ্চল সিমেন্ট বিদ্যুতের বাবে প্রদূষিত হয়েছে জলাশয়সমূহ বিলসমূহ ভয়ঙ্করভাবে প্রদূষিত হওয়া জীবকুল নামি আহিছে সংকট আর এটা তারপরে রাইজর সিমেন্ট বিদ্যুতের প্রতিষ্ঠার ক্ষেত্রে প্রতিবাদ সাব্যস্ত করেছে দেখুয়াইছো আমি আর অধিক জানাব আমার সাংবাদিক মৌসুম বসু সোনাপুর কপালকাটার এই স্থানতে পাঁচ সিমেন্ট নামের একটা প্রতিষ্ঠান সিমেন্ট উদ্যোগ স্থাপনের বাবে এই শুনানির দিন ধার্য করেছিল আর আজ শুনানি গ্রহণ করে আছে তে সময় এটা পরিবেশ দেখছো উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে একাংশ লোকে আসলে বিরোধিতা করেছে যে ইয়াতে সিমেন্ট উদ্যোগ হব নালাগে আর একাংশ কিছু লোকে আসলে লাগে বলে কেছে তার মাজত আসলে এনেদরে প্রতিবাদ মুখর হওয়া পরিলক্ষিত হয়েছে আর নিশ্চয়কই উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে যার পরিপ্রেক্ষিত ইয়াতে অর্ধসামরিক বাহিনী মোতায়েন করা হয়েছে আর যে কব লাগিব নিশ্চয়কই উত্তপ্ত পরিস্থিতি বর্তমান সৃষ্টি হয়ে আছে আমি কিছু আঁতরি আইছো তারপরে কেন যিকোনো মুহূর্তে আসলে ভয়ঙ্কর পরিস্থিতি উদ্ভব হব পারে নিয়ন্ত্রণের বাহির যাব পারে পরিস্থিতি ইতিমধ্যে আমি দেখুয়াই আছো যে কেনে ধরনের এক পরিবেশের সৃষ্টি হয়েছে সোনাপুর কপালকাটা এই অঞ্চলত আর নিশ্চয়কই কব লাগিব উত্তপ্ত পরিস্থিতি বর্তমানে অব্যাহত আছে অর্ধসামরিক বাহিনী মোতায়েন করা হয়েছে আরক্ষী পরিস্থিতি নিয়ন্ত্রণের চেষ্টা অব্যাহত রয়েছে স্থানীয় লোক আছে ছাত্র সংগঠনের প্রতিনিধি আছে মন্তব্য লম কি কব হয় আমি সোনাপুর আঞ্চলিক স্বতন্ত্র মজিয়া পড়া এই সিমেন্ট কোম্পানির আমি সম্পূর্ণ তীব্রভাবে বিরোধিতা করছো কেন সিমেন্ট কোম্পানির আমার ডিমরিয়া তথা সোনাপুরবাসী রাইজর দিনক দিনে প্রদূষিত করবলে ধরেছে আমার বায়ু প্রদূষণ হবলে ধরেছে আমার পানি প্রদূষণ হবলে ধরেছে সেইভাবে আমি ছাত্রসন্থায় কোনো পর্যায়ে এই সিমেন্ট কোম্পানি হওয়াটা আমি নিবিচার আর অতি শীঘ্রে এই বাতিল করবলে অসম সরকারে কেনো জীবকুলের মাজত ভারসাম্য সৃষ্টি করেছে দিনক দিনে মানুষের বেমার আজার বৃদ্ধি পাবলে ধরেছে মানুষের যথেষ্ট অসুবিধা হয়েছে সেই হিসাবে প্রদূষণযুক্ত কোনো কলকারখানায় আমার নালাগে আমি তো নাজানো দালালে মাটি কিনেছে কিছু মানুষ মাটি কিনা বেচা করে আছে কিনে বেছে এটি নাজানো আর এটা দেখা পাইছো একে রাতির ভিতর হিয়ারিং আর ই হয়েছে মানে বেড়া চালা দিয়ে দিছে যায় এটা সিমেন্ট ফ্যাক্টরি হবো এই যে হিয়ারিং মানে শুনানি যে গ্রহণ করব ইয়ার বিষয়ে আপনার স্থানীয় রাইজক জানা হয়েছিল না নাই আগত মানে কি চারি পাঁচ দিন আগত সময় সার্কেল অফিসত গম পাইছিল যে ইয়াতে এটা শুনানি হব কিন্তু সিমেন্ট সিমেন্ট ফ্যাক্টরি হব বলে একটা শুনানি হয়েছে সেই শুনানি হওয়ার উদ্দেশ্যে মানুষের জমা আপনার কি বিচারিছে আমি বিচারিছো স্কুল কলেজ শিক্ষা অনুষ্ঠান মেডিকেল আমি এটা কথা চিন্তা কর এক কিলোমিটার ডিস্টেন্সের ভিতর যদি চারিটা সিমেন্ট ফ্যাক্টরি হয় কি হব উপায় এটা স্টার সিমেন্ট এটা হয়েছে তাত ছয়টা মেশিন চলাই আছে এটা নহয় দুটা নয় তিন নয় ছয়টা মেশিন আকৌ এটা অলপ আগতে এটা হৈ গৈছে এইটো হ'ল আপোনাৰ জৈৱিক চিমেণ্ট আচ্ছা এইটো পাৰ্মিশ্যন বুলি পাই গৈছোঁ তাকে কিন্তু অভোজ কৰিছোঁ ৰাইজে নিশ্চয়কৈ এয়া আছিলে স্থানীয় লোকৰ মন্তব্য তেওঁ এই অঞ্চলৰ যি মছজিদৰ আচলতে সভাপতি আৰু তেওঁলোকেও আচলতে ইয়াৰ বিৰোধিতা কৰা দেখা গ'ল সোনাপুৰত News18
নির্বাচনৰ ফলাফল ঘোষণাৰ পাছতে অভাৱনীয় মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে ৰাজ্যবাসীক অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে বৃদ্ধি হৈছে মূল্য বিশেষকৈ দৈনন্দিন লাগতিয়াল খাদ্য সামগ্ৰী পাচলিৰ দাম বৃদ্ধিত উপায়হীন হৈ পৰিছে সৰ্বসাধাৰণ জনতা সকলো জানি শুনিও শুই বহিয়ে কটাইছে এতিয়া ব্যাগম যোগান বিভাগৰ লগতে কৃষি বিপণন পৰিষদ চৰকাৰ প্ৰশাসনৰ নিলিপ্ততাত অতিষ্ঠ হৈ পৰিছে ৰাজ্যবাসী ৰাজ্য প্ৰতিখন বজাৰতে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলিৰ দামে জুৰুলা কৰিছে জনতাক আৰু আমি যদি চাওঁ যে বৰ্তমান দাম কিমান আৰু পূৰ্বৰ দাম কিমান আছিলে পিঁয়াজ 10 টকা বাঢ়িলে আগতে 30 টকা আছিলে এতিয়া 40 টকা হ'ল তিয়হৰ দাম এফালে পূৰ্বতে 40 টকা আছিলে এতিয়া 60 হ'ল 20 টকা বাঢ়িলে তিয়হৰ দাম 20 টকা বাঢ়িলে আৰু লগতে বৰ্তমান জলকীয়া 120 টকা হ'ল 80 টকা আছিলে 20 টকা বাঢ়িলে ঠিক তেনেধৰণে 40 টকা বাঢ়িলে জলকীয়াৰ দাম বহুত বাঢ়িছে পূৰ্বৰ দাম 40 টকা আছিলে বিলাহীত এতিয়া 60 টকা হ'ল জিকা 80 টকা পূৰ্বৰ দাম আছিল 60 টকা প্ৰত্যেকটো পাচলিতে 20 টকাকৈ বৃদ্ধি পাইছে আৰু জলকীয়া 40 টকাকৈ বৃদ্ধি পাইছে পটলৰ 70 টকা হ'ল পূৰ্বৰ দাম আছিল 50 টকা এতিয়া পটল বিলাহী বা তিয়হৰে যিহেতু ছিজন তাৰপিছতো বৃদ্ধি পাইছে বেঙেনা 60 টকা হ'ল গাজৰ 70 টকা হ'ল পূৰ্বৰ দাম 60 টকা হ'ল আৰু এয়া গুৱাহাটী বজাৰত মূল্য বৃদ্ধি হৈছে নে য'ৰ পৰা অনা হয় চ'ৰ্চটোতে মূল্য বৃদ্ধি হৈছে সেয়াও এটা জানিবলগীয়া বিষয় বৰ্তমানৰ তিতা কেৰেলা 80 টকা হ'ল পূৰ্বতে আছিল 60 টকা আকৌ বৃদ্ধি পালে 20 টকা আলু 40 টকা হ'ল 30 টকা আছিল আগতে তেতিয়া ৰাইজ বজাৰলৈ যাব নোৱাৰে আমি জনাম এই মুহূৰ্তত আমাৰ সাংবাদিক নয়নজ্যোতি দাসে জনাব সবিশেষ বৰ্তমান উপস্থিত আছো তামোলপুৰ জিলা সদৰৰ এখন বজাৰত আৰু সেই বজাৰখনত মই দেখুৱাম কিছু পৰিৱেশ মোৰ কেমেৰা সহযোগ মই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাম এনেদৰে আচলতে লোকত দেশত সাধাৰণ লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে পেট্ৰল ডিজেলকে আদি কৰি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ লোকক কি ক'ব জিকাৰ দাম কেনেকুৱা হৈছে জিকাৰ দাম বাঢ়ি গৈছে বহুত 70 টকা 60 টকা বিক্ৰী হৈছে তিয়ৰ দাম 40 টকা 50 টকা আৰু এফালে যদি কওঁ আমি ৰঙালাও আছে ৰঙালাও 20 টকা কেজি বিক্ৰী হৈছে পাইকাৰী 80 টকা পাল্লা বিক্ৰী হৈছে ভাতকেৰেলা 60 টকা কেজি পাইকাৰী আপোনাৰ 80 টকা পাল্লা বিক্ৰী হৈছে অভাৱ মানে মানুহ নাই বজাৰত মানুহ নাই বজাৰত কিনা মানুহ বিক্ৰী কম হৈছে এনেদৰে উল্লেখ কৰিছে আচলতে এই ব্যৱসায়ীসকলৰ যথেষ্ট লোকচান হোৱা পৰিলক্ষিত হৈছে অত্যাধিক দাম বৃদ্ধিয়ে আচলতে তেওঁলোকৰ এই বজাৰবিলাকতো মানুহ যথেষ্ট কম আৰু ব্যৱসায়ীসকলৰ এতিয়ালৈকে লাভ হোৱা নাই বুলি কৈছে যথেষ্ট দাম বৃদ্ধি হৈছে মোৰ ওচৰতে এগৰাকী সাধাৰণ লোক আছে মই তেওঁৰ পৰা জানিম দাম বৃদ্ধি হৈছে যথেষ্ট কি ক'ব কি ক'ম এতিয়া আমি দুখীয়া কৰা কিনবাই নোৱাৰো বহুত বস্তু দাম হৈছে জিকা 40 টকা কেনেকৈ খাওঁ আমি আমাৰ নাই ইনকাম বুঢ়া মানুহ এতিয়া ইনকাম কৰিব কওক যাওঁ এতিয়া জিকা কিনি খাবাই নোৱাৰো আমি বহুত দাম হৈছে বস্তুৰ সেইকাৰণে মানুহ নাই বজাৰত হয় এনেদৰে আচলতে সকলোৱে উল্লেখ কৰিছে যে যথেষ্ট দাম বৃদ্ধিয়ে জুৰুলা কৰিছে ৰাইজক মোৰ কেমেৰা সহযোগী যদি কিছু সম্ভৱ হয় আগৰ মই পৰিৱেশটো দেখুৱাম এইফালে বিপণী আছে কিন্তু এই বিপণীসমূহত মানুহ একেবাৰে নাই এইফালে যথেষ্ট দাম বৃদ্ধি হৈছে বস্তুবিলাকৰ কি ক'ব কেনেকুৱা প্ৰভাৱ পৰিছে আপোনালোকৰ ব্যৱসায়ত আমাৰতো অলপ বৰ্তমান লছে হৈ আছে কি দামত কিনিব লাগে বেচনটো বেচিব নোৱাৰোঁ বিক্ৰী কম হৈ আছে যেনেকুৱা জ্বালা ভেন্দি কিনিছে সেনেকুৱাই আছে ভেন্দি কি দাম আছে এতিয়া ভেন্দি 40 টকাকৈ বেছি আছে কি দাম আছে এতিয়া 40 এতিয়া মাধমাৰ দিছে বুলি ক'ব নেকি চৰকাৰে মাধমাৰ দিছে ৰাইজৰ ওপৰত হয় এনেদৰে লোকসভা নিৰ্বাচনৰ পিছতে পেট্ৰল ডিজেলকে আদি কৰি বা জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধিৰ সমান্তৰালভাৱে অত্যাৱশ্যকীয় যি সামগ্ৰী আছে সামগ্ৰীৰ দাম বৃদ্ধিয়ে আচলতে জুৰুলা কৰিছে ৰাইজক আৰু মই দেখুৱালোঁ তামোলপুৰৰ পৰিৱেশ কানাডাত গুলীয়া হত্যা এজন ভাৰতীয় নাগৰিকক পঞ্জাৱৰ লুধিয়ানাৰ এজন ভাৰতীয় মূলৰ যুৱকক দুৰ্বৃত্তই গুলীয়া হত্যা কৰিলে নিহত যুৱকজনৰ নাম হৈছে যুৱৰাজ গোৱেল 80 বছৰীয়া যুৱকজনক 28 বছৰীয়া যুৱকজনক ব্ৰিটিছ কলম্বিয়াৰ চাৰেৰ 164 ষ্ট্ৰীটৰ সমীপত গুলীয়া হত্যা কৰে দুৰ্বৃত্তই 2019 চনতে কানাডালৈ যোৱা যুৱকজনে গ্ৰহণ কৰিছিল কানাডাৰ নাগৰিকত্ব শুকুৰবাৰে সংঘটিত হৈছে এই ঘটনা ঘটনা সন্দৰ্ভত চাৰিজনক আটক কৰিছে কানাডিয়ান পুলিচে কি কাৰণত যুৱকজনক গুলীয়া হত্যা কৰা হ'ল এতিয়াও পোহৰলৈ নাই অহা কানাডাত এটা কোম্পানীত চেলছ এক্সিকিউটিভ হিচাপে তেওঁ চাকৰি কৰি আছিল যুৱৰাজ গোৱেল নামৰ এগৰাকী যুৱকে আৰু গুৱাহাটীৰ পৰা গোলাঘাট অভিমুখী নৈশ বাছত আক্ৰমণ দুৰ্বৃত্তৰ নিশা নুমলীগড়ত আক্ৰমণ কৰে গুৱাহাটীৰ পৰা গোলাঘাট অভিমুখী নৈশ বাছখনত নাম্বৰ নামৰ নৈশ বাছখনত সংঘটিত হৈছে এই ঘটনাটো নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বিষ্ণু মন্দিৰৰ সমীপত সংঘটিত হয় এই ঘটনা কিছুদিন পূৰ্বে একেটা স্থানতে অন্য এখন নৈশ বাছলৈ শিলগুটি নিক্ষেপ কৰিছিল দুৰ্বৃত্তই দেওবাৰে নিশা সংঘটিত ঘটনাত কোনো লোক হতাহত হোৱা নাই বাছখনৰ চালকজনে ততাতৈয়াকৈ বাছখন থানালৈ লৈ যায় নিশাই
আমি আপনি গুৱাহাটীৰ পৰা গোলাঘাট আহিছিলোঁ। তো যেতিয়া নুমলীগড়ৰ আপোনাৰ বিষ্ণু মন্দিৰটো টাৰ্ণিং আছে, সেইখিনি আমি আহোঁতে মানে দুই চাইডৰ পৰা আপোনাৰ পাথৰ মাৰিছে, দুই চাইডৰ পৰা পাথৰ মাৰিছে, এটা হেণ্ডিমেন চাইডৰ মাৰিছে আৰু প্লাছ মোৰ গিলাচ চাইডৰ মানে ড্ৰাইভাৰ চাইডৰ মাৰিছে ওপৰ। কেইদিনমান আগত আমাৰ আৰু এখন চুকত মাৰিছে, কিন্তু তদন্ত কৰিব লাগে এডভাৰেক্টটোত হয় কি হৈছে গম পোৱা নাই। কেতিয়াবা পাইছে যদি ড্ৰাইভাৰ টাৰ্গেট লৈ মাৰিছে, ড্ৰাইভাৰটো মোৰ কিবা স্পৰ্ট হ'লে লাগি গ'লে গিলাচখন সম্পূৰ্ণৰূপে ভাঙি গৈছে, সম্পূৰ্ণ ভাঙিছে। আজি ভনা মতে দুই তিনি নম্বৰ হৈয়ে থাকে বোলে গুৱাহাটী আৰু জেগাডোখৰত। আজি কেইদিনমানৰ তিনিদিন আগত আমাৰ নিজৰ এখন গৈছে হৈছে নম্বৰ ননিছে গৈছে জীৱন যুঁজত হাৰ নমনা গহপুৰ চান্দমাৰী বঙালী গাঁৱৰ এজন যুৱক কৃষক। দুইখন ভৰি অবিহনে কৃষি কৰ্ম কৰি স্বাৱলম্বী হৈ উঠিছে যুৱক কৃষক গোপাল নাগ। বিশেষভাৱে সক্ষম গোপাল বৰ্তমান ব্যস্ত শালি ধানৰ খেতিত। এই প্ৰতিবেদন আগবঢ়াই বাতৰি প্ৰাপ্তি ডায়ালিছ। নমস্কাৰ। জীৱন যুঁজত হাৰ নমনা গহপুৰ চন্দামাৰী বঙালী গাঁৱৰ এজন যুৱ কৃষক গোপাল নাগ। 2014 চনত গুৱাহাটী যোৰাবাটৰ মাজভাগৰ এক পথ দুৰ্ঘটনাত হেৰুৱাব লগা হৈছিল দুয়োখন ভৰি। পাঁচবাৰকৈ চিকিৎসকে অস্ত্ৰোপচাৰ কৰিও বচাব নোৱাৰিলে ভৰি দুখন। দুয়োখন ভৰি নাই যদিও গোপাল এতিয়া বহুত সুখী। তেওঁ এতিয়া এগৰাকী সফল কৃষক, সুস্থ সবল এজন মানুহৰ দৰেই সকলো কৃষি কৰ্ম নিজেই কৰে। গোপাল এতিয়া ব্যস্ত শালি ধানৰ খেতিত। নিজে কোৰ মৰা, পাৱাৰ টিলাৰ চলোৱা, কঠীয়া সিঁচা সকলোবোৰ কাম কৰে গোপালে। শাক পাচলি যেনে লেচেৰা, বেঙেনা, ভোট জলকীয়া সকলোবোৰ খেতি কৰে গোপালে। গোপাল নাগে নিজৰ চাহ বাগানতো দিনৰ দিনটো ব্যস্ত হৈ থাকে। দুয়োখন ভৰি নথকা সত্ত্বেও সকলো কাম অনায়াসে কৰিব পাৰে যুৱকগৰাকীয়ে। এতিয়া শালি ধানৰ খেতি কৰা সময় আৰু শালি ধানৰ কৃষিকাৰ্যত নামি পৰিছে এগৰাকী বিশেষ যুৱক, নাম গোপাল নাগ। সঠিক হৈ দেখাব গোপাল নাগক এইটো কাৰণে বিশেষ বুলি কৈছোঁ যে তেওঁৰ দুয়োখন ভৰি নাই, অৰ্থাৎ এটা দুৰ্ঘটনাত দুইখন ভৰি হেৰুৱাবলগীয়া হৈছিল। তাৰ পাছত থমকিৰ নৰৈ তেওঁ বিভিন্ন কৃষিকাৰ্যত নামি পৰিল আৰু শেহতীয়াকৈ তেওঁ এখন পাৱাৰ টিলাৰ কিনিছে আৰু তাৰ সেই পাৱাৰ টিলাৰ জৰিয়তে তেওঁ কৃষিকাৰ্যত নামি পৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন খেতি কিমান আগবাঢ়িছে? খেতিটো আপোনাৰ দুবাৰমান হাল মাৰিলোঁ, এতিয়া কঠীয়াও পৰা হৈ গৈছে, কঠীয়াও ডাঙৰ হৈছে। ধৰক এইবছৰ অলপ পানীৰ কাৰণে ধৰক কঠীয়া পেলাওঁতে অলপ পলম হৈছে, যদিও হৈছে, ভালেই হৈছে। কেনেকৈ সম্ভৱ হৈছে? আপুনি যথেষ্ট কষ্ট হৈছে চাগে। কষ্ট মানে মোৰ ধৰক পানীৰ সুবিধা আছে, মই এই পানীৰ মেচিন কিনি ৰাখিছোঁ, সেই পানীৰ মেচিন থকাৰ কাৰণে ধৰক তেনেকুৱা একটা অসুবিধা হোৱা নাই। ভৰিডোখন আপোনাৰ যিহেতু দুৰ্ঘটনাত হেৰুৱাবলগীয়া হ'ল, তাৰপাছত কেতিয়াবা অসুবিধাৰ সৃষ্টি হৈছে নেকি কৃষিকাৰ্যত আগবাঢ়িবৰ বাবে? নাই, ধৰক এই কৃষি কৰ্মৰ ক্ষেত্ৰততো এতিয়ালৈকে ধৰক তেনেকুৱা অসুবিধা পোৱা নাই, যদিও মোৰ ভৰি দুখন নাই। জিলাভিত্তিক লগতে মহকুমাভিত্তিত কৃষক হিচাপে সন্মানো লাভ কৰিবলৈ সক্ষম হৈছে বিভিন্ন সময়ত। হাঁহি হাঁহি সকলোবোৰ কাম অনায়াসে কৰি যায় গোপালে। গহপুৰৰ পৰা পলাক ফুকন, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টীল নহয়।